নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনালো চাৰি এপ্ৰিল চ'ত মাহৰ বৃহস্পতিবাৰে কৰক এই এটা কাম ভাগ্যত ঘটিব চমৎকাৰ বন্ধু বান্ধৱীসকল হিন্দু শাস্ত্ৰ অনুসৰি তুলসীৰ গছো তুলসীৰ পাতক অতি পবিত্ৰ মনা হয় তুলসীৰ যিদৰে শাস্ত্ৰত গুৰুত্ব আছে ঠিক তেনেদৰে তুলসীৰ অনেক ঔষধি গুণো আছে তুলসীৰ গছ ঘৰত থকা অত্যন্ত শুভ মনা হয়

পাছদিনা এটা টেমা বা কাগজৰ বাকচত ৰাখি ঘৰৰ কোনো ভাল ঠাইত থৈ দিব আনটো তুলসী পাত কোনো বোৱতি নৈত প্রবাহিত কৰি দিব এই উপায়ৰ ফলত যদি যদি আপুনি দুঃস্বপ্ন দেখে সেয়া দূৰ হ'ব দুঃচিন্তা দূৰ হ'ব লগতে যিকোনো সমস্যা দূৰ হৈ উঠিব শৰীৰত যথেষ্ট পৰিমাণৰ পজিটিভ এনাৰ্জী বৃদ্ধি পাব যাৰ ফলত আপুনি সকলো ক্ষেত্ৰতে সফলতা পাব আৰ্থিক উন্নতি হ'ব বন্ধু বান্ধৱীসকল যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয়মা লক্ষ্মী তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ